নমস্কাৰ মাধৱ পোল্ট্ৰি ফাৰ্মৰ তৰফৰ পৰা আপোনালোক সকলোকে আজি আকৌ স্বাগতম জনালোঁ নতুন এটা ভিডিঅ'। আজি আমি কথা পাতিম যে আমাৰ আজি ডে নম্বৰ 25 মানে আমি 25 নম্বৰ দিন আহি পালোঁ। গতিকে 24টা দিন আমি অতিক্ৰম কৰি 25টা দিনলৈ আমি আজি গতি কৰিলোঁ। গতিকে 25 নম্বৰ দিনত আমি আজি পোৱালিখিনি কেনেকুৱা হৈছে বা কি পৰিস্থিতি আছে, গতিকে এতিয়া বৰ্তমান নিজ চকুৰে চাই ল'ম। যিহেতু কালি 24 নম্বৰ দিনত আমাৰ পোৱালি দুটা মৃত্যু হৈছিল, গতিকে আজি চাই ল'ম যে কেনেকুৱা অৱস্থা হৈছে। গতিকে এইটো যিহেতু এক্সপেৰিমেণ্ট কৰি আছোঁ আমি এইখিনি পোৱালিৰ লগত, যদিহে 30 ডেজত যদি আমি 300 গ্ৰাম প্লাছ যদি আমি ৱেট আনিব পাৰোঁ তেতিয়াহ'লে আমি ছাকচেছ বুলি ধৰিব পাৰিম। আৰু যদি আমি 2 মাহত বা 60 ডেজত যদি আমি 700 গ্ৰাম বা 700 গ্ৰাম প্লাছ যদি আমি ওজন আনিব পাৰোঁ বা 650 গ্ৰামত যদি আমি ওজন আনিব পাৰোঁ তেতিয়াহ'লে আমি ছাকচেছ বুলি ধৰিব পাৰিম। গতিকে এনেকৈ আমি আগবাঢ়িব লাগিব। যিহেতু বহুত অসুবিধাৰ মাজত আগবাঢ়ি আছোঁ, যে বিদ্যুৎ নাথাকে, বৰষুণ দি আছে, সেইদিনাখন ঠাণ্ডাত পোৱালি মৰিল কালি দুটা। গতিকে আজি বা কেনেকুৱা অৱস্থা হৈ আছে, গতিকে তেনেকুৱা অসুবিধাৰ মাজতো আগবাঢ়িব লাগিব। যে চাই আছোঁ কেনেকুৱা কৰিব পাৰোঁ বা সঠিক ৰিজাল্ট আনিব পাৰোঁ নে নাই, যিহেতু এক্সপেৰিমেণ্ট কৰি আছোঁ। গতিকে আমি কি কৰোঁ, এতিয়া বৰ্তমান পোৱালিখিনি চাই লওঁ আৰু দানা পানী দি লওঁ। গতিকে পোৱালিখিনি আমি এনেকৈ ৰাখিছোঁ। আনদিনাৰ দৰেও আমি কি কৰিম, পোৱালিখিনি এতিয়া বৰ্তমান আমি গুচাই কিনে চাই লওঁ যে কেনেকুৱা অৱস্থাত আছে। এইখিনি চব পোৱালিখিনি যে কি কৰিছিলোঁ, আমি যিটো খেৰ পাৰ দিছিলোঁ তলত, সেইটো খেৰটো আমি চেঞ্জ কৰি কেনে কি কৰিছোঁ, কাঠৰ গুড়িটো আমি ৰ'দত শুকাই কেনে এইটো দি দিছোঁ। গতিকে বৰ্তমান আজি পোৱালিখিনি চব ঠিকে আছে, যে দানা পানী খাবলৈ বিচাৰি আছে। ৱেটটো কেনেকুৱা হৈছে আপোনালোকে জনাব। চব সিহঁতে দানা পানী খাবলৈ বিচাৰি আছে। যে মই খেৰটো চেঞ্জ কৰি দিছোঁ। খেৰটো চেঞ্জ কৰি কিনে কি কৰিছোঁ, কাঠৰ গুড়িটো আমি যিটো ৰ'দত শুকাইছোঁ, যিটো নেকি মিল কাঠৰ গুড়ি, সেইটো কাঠৰ গুড়িটো আমি ৰ'দত শুকাইছোঁ। শুকাই কিনে আমি কি কৰিছোঁ, তাতে তলত ধুনীয়াকৈ ডাঠকৈ পাৰি দিছোঁ, বা 4 ইঞ্চি বা 5 ইঞ্চি ডাঠা কৰি আমি তলত পাৰি দিছোঁ, যাতে সিহঁতে ঠাণ্ডাটো নাপায়। আৰু এইটো কি কৰিছোঁ, আমি 100 ৱাটৰ সলনি আমি এইটো এটা লাইট 200 ৱাট আৰু দুটা লাইট 100 ৱাট কৰিছোঁ, বা মুঠ 3টা লাইট দিছোঁ। এটা লাইট 200 ৱাট, এটা লাইট 100 ৱাট আৰু এটা লাইট 100 ৱাট, 3টা লাইট দিছোঁ। সেয়ে ঠাণ্ডা যিহেতু পোৱা নাই নিচিনা লাগিছে, সেই তেনেকৈ আমি বৰ্তমান আগবাঢ়ি আছোঁ। যে কেনেকুৱা হয় চাই লওঁ, এমাহ হৈ লওক, ৱেটটো ঠিক আহেনে নাই আমি বৰ্তমান চাই লওঁ। এতিয়া আমি কি কৰিম, দানাটো দিম। দানা প্ৰায় আমি এবাৰত 1 কেজি কৰি দি আছোঁ। এতিয়া বৰ্তমান এবাৰত আমি 1 টাইম 1 কেজি দিওঁ, আকৌ দুপৰীয়া 1 কেজি, আকৌ মানে শেষ হ'লে দি থাকোঁ। প্ৰায় 2 কেজিমান খাই আছে দিনত। আমি এতিয়া ৰাতিপুৱা এবাৰেই 1 কেজি দি দিওঁ। গতিকে মই দানা পানীটো এতিয়া দিম। 1 কেজি দানা ল'লোঁ। ষ্টাৰ্টাৰটো আমি চলাই আছোঁ এতিয়া দানাটো। গতিকে দানাটো দিয়া মানে আপোনালোকে ভিডিঅ'টো অকণমান সময় চাই থাকিব। গতিকে আমি দানাটো এতিয়া বৰ্তমান দি দিলোঁ। সিহঁতে এতিয়া খাই আছে। আৰু দানাৰ পাত্ৰ আমি এটাই দিছোঁ, এটাই কাৰণত যে কি হয়, দানাৰ পাত্ৰ এটাই আমি ভৰ্তি কৰি থৈ দিওঁ। সিহঁতে এতিয়াহে ফাৰ্ষ্ট দিয়াৰ কাৰণে সিহঁতে সকলোৱে একেলগে খাব খুজিছে। যেতিয়া অকণমান সময় পাৰ হ'ব তেতিয়াহ'লে কি হ'ব, সিহঁতে যেতিয়া ইচ্ছা তেতিয়াই খাই থাকিব পাৰিব। তেতিয়াহ'লে দানাৰ পাত্ৰটো আমি ভৰ্তি কৰি থৈ দিলে কোনো সমস্যাই দেখা নিদিয়ে। যেতিয়া বাৰু ডাঙৰ হয় বা 1 মাহ পাৰ হৈ যায় তেতিয়াহ'লে আৰু এটা পাত্ৰ আমি বঢ়াব লাগিব। এতিয়া প্ৰায় এনেকৈয়ে আমি চলাই আছোঁ। পানীটো আমি কি কৰিছোঁ, কুহুমীয়া গৰম পানীটোৱে বৰ্তমান চলাই আছোঁ। কুহুমীয়া গৰম পানীটোৱে দি আছোঁ। ইয়াত এটা পাত্ৰ কুহুমীয়া গৰম পানীটোৱে আমি বৰ্তমান দি থাকিম। গতিকে তেনেকৈ আমি এতিয়া বৰ্তমান চলাই আছোঁ। গতিকে এটা লাইটটো বৰ্তমান বন্ধ হৈ আছে, কিহৰ কাৰণত বা। গতিকে
এনেকুৱা হৈ আছে বৰ্তমান আমাৰ কামবিলাক। গতিকে এনেকৈ ৰাখিছোঁ। যদি কিবা ভুল ভ্ৰান্তি হৈছে আপোনালোকে কমেণ্ট কৰি জনাব। গতিকে ভিডিঅ'টো সমাপ্ত কৰিবলৈ হ'ল। আজিলৈ ইমানেই, ধন্যবাদ। গতিকে আৰু যদি কিবা সুধিব লগা থাকে মোক ক'ব। আৰু দানা পানী এনেকৈ দিম আমি। আৰু পানী দিয়াটো এতিয়া বৰ্তমান নেদেখাওঁ যে সময়ৰ অভাৱ। কুহুমীয়া গৰম পানীটো আপোনালোকে দিলে হ'ল ভৰ্তি কৰি কিনে, আৰু পানীটো আমি 3 বাৰ দিওঁ। গতিকে ইমানেই, ধন্যবাদ।